পুনৰ পান চঞ্চলা হৈছে কলং আৰু দেখা গৈছে এই মুহূৰ্তত মই দেখুৱাইছোঁ এই দৃশ্য ব্ৰহ্মপুত্ৰৰ পানী এই সুইচ গেটৰ জৰিয়তে কলঙলৈ বৈ আছে আৰু এইখন হৈছে হাতীমুৱাত শেহতীয়াকৈ নিৰ্মাণ কৰা সুইচ গেট যি সুইচ গেটৰে হুৰা হুৰাই পানী বৈছে কলঙলৈ আৰু বিগত শুকুৰবাৰৰ পৰা এনেদৰে লুইতৰ পানী কলঙৰ বুকুৱেদি বৈছে আৰু পুনৰ প্ৰাণ চঞ্চলা হৈ পৰিছে কলং নৈ আৰু বিগত যি 1964 চনত এই কলং বান্ধ দি বন্ধ কৰি দিয়া হৈছিল হাতীমুৱাত বান্ধ দি বন্ধ কৰি দিয়া হৈছিল আৰু তেতিয়াৰ পৰাই মৃত কলঙত পৰিণত হৈছিল আৰু এতিয়া শেহতীয়াকৈ যি চৰকাৰৰ বিশেষ পদক্ষেপ এই পদক্ষেপ য'ত হাতীমুৰাত এখন সুইচ গেট নিৰ্মাণ কৰি নিয়ন্ত্ৰিতভাৱে কলং বোৱাই নিবলৈ চৰকাৰে আঁচনি লৈছে কলং পুনৰুজ্জীৱিতকৰণ আঁচনি আৰু এই আঁচনিৰ জৰিয়তে এনেদৰে দেখা গৈছে এই মুহূৰ্তত কলং বুৱতি হৈছে আৰু এই বুৱতি কলং দেখি বিভিন্ন লোক আহিছে হাতীমুৰালৈ হাতীমুৰাত থকা যি সুইচ গেট এই সুইচ গেট চাবলৈ বিভিন্নজনে ভিৰ কৰা দেখা গৈছে ইয়াত স্থানীয় লোক আছে আমি কিছু মতামত ল'ম দেখা গৈছে যে পুনৰ কলং প্ৰাণ চঞ্চলা হৈছে আৰু সুইচ গেটৰে পানী বৈছে কেনেকুৱা লাগিছে বহুত সুন্দৰ বহুত কলিয়াবৰ তথা নগাঁও জিলাৰ মানুহৰ এটা সপোন আছিল যে কলংখন বুৱতি হ'ব লাগে 1964 চনতে যেতিয়া কলং কানি বানপানী হৈছিলে তেতিয়া ৰাজনৈতিকভাৱে সেই সময়ত কলংখনৰ মুখখন বন্ধ কৰি দিয়া হৈছিলে তাৰপিছত 2017 চনত আকৌ কলিয়াবৰত মাথাই ভাঙি বানপানী হ'ল তাৰপিছতে সেই সময়ৰ জলসম্পদ মন্ত্ৰী তথা কলিয়াবৰ বিধায়ক তেওঁ আগৰ পৰাও এই কথাটো সদনত উত্থাপন কৰি আহিছিল যে কলংখন বুৱতি কৰিব লাগে আৰু তাৰ পৰিকল্পনা মতে বানপানী হোৱাৰ পিছৰ পৰাই এই কলংখনত এখন সুইচ গেট দিয়া হ'ল আৰু কলংখন খনন কাৰ্য চলাই আছে আৰু এই কলংখন এতিয়াও যিহেতু সুইচ গেট আজি 3-4 দিনমানৰ আগত ব্ৰহ্মপুত্ৰৰ লগত কলংখনক সংলগ্ন কৰা হৈছে তাৰ মাজতে এখন সুইচ গেট এতিয়া সুইচ গেটৰ ফাকেদি নিগৰি নিগৰি পানী গৈ আছে আৰু এই পানীটোৱে কলঙত এতিয়া বৈ গৈছে আৰু কলংখন সম্পূৰ্ণকৈ খান্দি হোৱাৰ পিছত যেতিয়া কাৰিকৰীভাৱে বিজ্ঞানসন্মতভাৱে পানীটো এৰিব তেতিয়া কলংখন আৰু প্ৰাণ চঞ্চলা হৈ উঠিব কলং পৰিয়াৰ যি সভ্যতা এই সভ্যতা আগৰ যি সভ্যতা আছিলে এই সভ্যতাই কলিয়াবৰত আকৌ দেখা দিব তাৰ আমি তাৰ কাৰণে আনন্দিত নিশ্চয়কৈ পুনৰ দৃশ্য দেখুৱাম এই যিটো খুঁটি দেখিছে এয়া হৈছে ব্ৰহ্মপুত্ৰৰ পৰা এই যি কলঙৰ মুখত যি সুইচ গেট আছে সুইচ গেট সংযোগ কৰা হৈছে আৰু হাতীমুৰা মন্দিৰৰ পৰা প্ৰায় 2 কিলোমিটাৰ এক কৃত্ৰিম নলা খান্দি দিয়া আছে যিহেতু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱা নাই এক নলা খান্দি দিয়া আছে সেই পানী আহি সুইচ গেটত সংযোগ হৈছে আৰু সুইচ গেটৰ তলেৰেই এতিয়া কলং নৈত নিগৰিছে বা প্ৰবাহিত হৈছে এই ব্ৰহ্মপুত্ৰৰ লুইতৰ পানী আৰু এই দৃশ্য দেখি এতিয়া প্ৰতিজন কলিয়াবৰীয়া হওক বা নগাঁওবাসী ৰাইজে এতিয়া আনন্দিত হৈছে কাৰণ হাতীমুৰাৰ পৰা মিছামুখলৈকে এই যি কলং মৃত কলঙত পৰিণত হৈছিল বিগত প্ৰায় 5 দশক ধৰি কিন্তু 2017 চনত যেতিয়া বানপানী হৈছিলে বানপানী হাতীমুৰা মাথাউৰি ভাঙি কলঙত পানী প্ৰৱেশ কৰিছিল ব্ৰহ্মপুত্ৰ আৰু তেতিয়া কলিয়াবৰত এক ভয়ংকৰ বানপানী হৈছিল যি বানপানীত বিস্তৰ ক্ষতিঘাত সাধন হৈছিল কলিয়াবৰৰ ৰাইজৰ আৰু তাৰপিছতে 2018 চনত এই হাতীমুৰা যিটো মাথাউৰি আছে মাথাউৰিটো পূৰ্বতকৈ দুগুণ উচ্চতা আৰু বহলকৈ নিৰ্মাণ কৰা হ'ল এক শক্তিশালী মাথাউৰি নিৰ্মাণ কৰা হ'ল তাৰপিছত 2019 চনত এই ইয়াত কলং যিহেতু নিয়ন্ত্ৰিতভাৱে বোৱাই নিবৰ বাবে এক প্ৰকল্প লোৱা হ'ল আৰু ইয়াত সুইচ গেট নিৰ্মাণৰ কথা চিন্তা চৰ্চা আহিল আৰু প্ৰায় 135 কোটি টকা ব্যয়ৰে এই প্ৰকল্প লোৱা হ'ল যে কলং বুৱতিকৰণ কৰা হ'ব আৰু তাৰপিছত 2020 চনৰ 30 অক্টোবৰত তদানীন্তন জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই এই কলঙৰ যি সুইচ গেট নিৰ্মাণৰ আনুষ্ঠানিক মুকলি কৰিছিল তাৰপিছত শেহতীয়াকৈ যোৱা শুকুৰবাৰৰ পৰা এই কলঙৰ মুখত থকা সুইচ গেটৰে বৈছে লুইতৰ পানী কলঙলৈ আৰু দেখা গৈছে এনেদৰে এতিয়া প্ৰাণ চঞ্চলা হৈ পৰিছে কলং আৰু কলঙৰ এই প্ৰাণ চঞ্চলা ৰূপ দেখি এতিয়া প্ৰতিজন লোকে আনন্দিত হৈছে যি পুনৰ আকৌ কলংখন জি উঠিছে যি কলং হাতীমুৰাৰ পৰা মিছালৈকে মৃত অৱস্থাত আছিল সেই কলং এতিয়া পুনৰ প্ৰাণ চঞ্চলা হৈছে আৰু যি কলংকৰীয়া সভ্যতা পুনৰ জীয়াই উঠিছে আৰু তাকে দেখি এতিয়া আনন্দিত হৈছে উৎসাহিত হৈছে আৰু চৰকাৰক ধন্যবাদ জনাইছে কলিয়াবৰৰ প্ৰতিগৰাকী কলংকৰীয়া ৰাইজ তথা নগাঁওবাসী ৰাইজে